মাহীয়ে ক'লে আৰু মোৰ কথা তেখেতৰ ঘৰৰ মানুহে বোলে ছোৱালী চাওঁ চাওঁ কৈ আছিলে আৰু মোৰ মাহীক ক'লে ছোৱালী চাবলৈ কাৰণে মাহীয়ে মোৰ কথা ক'লে আৰু তাৰপিছত চাবলৈ আহিম বুলি ক'লে চাবলৈ আহিলে আৰু পচন্দ কৰিলে এতিয়া বিয়া ফিক্স হ'ল তেনেকৈ আৰু আমাৰ যাত্ৰা আৰম্ভ হ'ল হ'ব দে হ'ব দে এতিয়া মোক কৈ থাকিব নালাগে কপাল ফুলা বুলি ঠিক আছে হ'ব দে নকওঁ বাৰু কিন্তু বিয়া যোৱাৰ পাছত আকৌ মোক পাহৰি নাযাবি হ'ব দে ইমান স্বাৰ্থপৰ নহয় মই স্বাৰ্থপৰ হয়নে নহয় লগৰ বুলি জানো কিন্তু সেইবোৰ ছোৱালীৰ লগত এতিয়া হলি গলি কৰি নাথাকিবি তই নাজান নেকি তোৰ হবলগীয়া মানুহজন কিমান ধনী তই এতিয়া অলপ ষ্টেণ্ডা হেনী ঘৰৰ ঘূৰি ফুৰা কি হব এইবোৰ ধনীৰ ঘৰৰ ৰেহৰূপ অলপ শিকি লাত চলিবলৈ কাৰণে সহজ হব এইবোৰ লগ এ লগ হবলৈ মন আছে যদি ধনী ঘৰৰ লগ বিচাৰ তেতিয়াহে বুজি পাবি তাই মোৰ আগৰ পৰা বেষ্ট ফ্ৰেণ্ড এতিয়া যদি মই তাইক ক যে মই তোৰ লগ নলওঁ বুলি তেতিয়া তাই কম বেয়া পাবনে মোক নাই মা মই এনেকুৱা কৰিব নোৱাৰো তাই কৰিবই লাগিব যদিহে তোৰ ধনী ঘৰত বিয়া হবলৈ মন আছে মা তোমাক কথা এটা কওঁ কি কথা তুমি মোৰ কাৰণে গাঁৱৰ ছোৱালীকে পচন্দ কৰিলে যে কিয় চহৰৰ ছোৱালীবিলাক বেয়া নেকি বেয়া বুলি কেতিয়া ক'লো মই কিন্তু গাঁৱৰ ছোৱালীবোৰ সহজ সৰল ভাল মনৰ কিন্তু চহৰৰ ছোৱালীবোৰ অলপ মডাৰ্ণ যি যি কাপোৰ পিন্ধি থাকে কেইদিনমান পুৰণি হোৱাৰ পিছত যি যি কাপোৰ পিন্ধিবলৈ ষ্টাৰ্ট কৰি দিয়ে সেইকাৰণে মই তোমাৰ কাৰণে চহৰৰ ছোৱালী পচন্দ কৰা নাই হয় নেকি এইটো ক'ত লিখা আছে যে কাৰ ছোৱালী সেইবোৰ কাপোৰ নিপিন্ধে বুলি মই জানো আৰু দেখা নাই নেকি মিতালে কি ধুনীয়াকৈ সাজপাৰ পৰিধান কৰি আছে দেখিয়ে ভাল লাগিছে ঠিক আছে তোমাৰ পচন্দে মোৰ পচন্দ আৰু সাজপাৰ যিয়ে নিপিন্ধক মুঠতে ছোৱালীজনী ভাল হলেই হ'ল আৰু আৰু মোক একো নালাগে ভালেই হ'ব দে কিয়নো বেয়া হ'ব তোৰ যদি তাইৰ লগত অকলে কথা পাতিবলৈ মন আছে তেনেহ'লে তাইক এলাই মাতি দিবি দুইটা দুইটা টাইম স্পেন কৰিবলৈ পাৰিবি কাৰণ তাততো এনেকুৱা ফেচিলিটি নাই গাঁৱত যদি তেনেকৈ লগ কৰি থাক গাঁৱৰ মানুহবোৰে এটা দুটা অক কৰি দিব সেইকাৰণে মিতালী কেনেকে মাটি দিবি ঠিক আছে তুমিয়ে মাটিবা মোৰ কপালে লাজ লাগে আৰু মই কলে নাহিব পাৰে তেতিয়া তুমিয়ে কৈ দিবা মাকক বুজাই মেলি ঠিক আছে হ'ব বাৰু অ হেল্ল' বিয়নি কক কি খবৰ ভালে আছে নহয় আছো আছো আমাৰ খবৰ ভালেই আপোনালোকৰ খবৰ কেনেকুৱা আমাৰো ভালেই দিয়ক বিয়াখন ফিক্স হ'লেই যেতিয়া সেইকাৰণে বিয়নি বুলি মাতিছো বেয়া নাপাব আকৌ এই নাই নাই কি যে কথা কয় নহয় কেলে আকৌ বেয়া পাম নাপাওঁ দিয়ক কিবা কথাৰ কাৰণে ফোন মাৰিছিলে নেকি অঁ কথা এটা কাৰণে ফোন কৰিছিলোঁ কওকচোন কি কথা মিতালীক আমাৰ ঘৰলৈ এবাৰ পঠিয়াই দিবচোন আমাৰ মনে আনিব যাব অঁ হয় নেকি তাই কিবা কাম আছে নেকি এই নাই নাই কিনো কাম থাকিব ঠিক আছে তেনেহ'লে পঠিয়াই দিব দেই আৰু তাইক আবেলি এনেই হৈ থাকিবলৈ ক'ব মনে গৈ লৈ আহিবগৈ হ'ব হ'ব আপুনি চিন্তা নকৰিব মই তাইক পঠিয়াই দিম হ'ব দিয়ক ৰাখিছোঁ অ ঠিক আছে মিতালীক কেলৈছে কিবা ঘনাৰ কাৰণেনো কেলেনো মাতিব ছোৱালীজনী কপাল দেইজনী আকৌ মিতালী কেলে মাতি আছে ইহঁতে আকৌ কলৈ যায় ৰ বাপেকে আজি ঠিকছে কমগে তেতিয়াহে মিতালী লগ আহিব অ তই কলে যা তহতে

কৈ থলো আৰু তাইকো মই কৈ থৈছো আহিলো তাই লগ নহবি বুলি কৈছিলো নে নাই এইবোৰ তুমি কি কৈ আছা মা ময়ো চোন কৈছিলো তাই মোৰ বান্ধৱী বুলি তাইক মই এৰিব নোৱাৰা বুলি মিতালী হ'ব দে তাই কাজিয়া নকৰিবি দে ৰচোন যে আৰু কিয়নো তাইক তেনেকে কথা কব লাগে তাই বেয়া নাপায় জানো বেয়া পালে পাক ভাল পালে পাক মোৰ কোনো কবলগীয়া নাই মুঠতে তই ষ্টাইলিছ হ'ব লাগিব চহৰত বিয়া যাবি যেতিয়া ৰেহ ৰূপ জানিব লাগিব গম পালি আৰু এটা কথা শুন জোঁৱাই আহিব তোক আবেলি নিবলৈ কাৰণে সিহঁতৰ ঘৰলৈ টোকোলাই ৰেডি হৈ থাকিবলৈ কৈছে কিবা চাগে গহনা পাতিৰ জোখমাখ লব অলপ ষ্টেণ্ডাৰ কাপোৰ পিন্ধি যাবি এইবোৰ চুইজাৰ টুইজাৰ এইবোৰ পিন্ধি নাযাবি জোঁৱাই বেয়াও পাব পাৰে সেইবোৰ কাপোৰ পিন্ধি থাকিলে একো বেয়া নাপায় নিজৰ শৰীৰটো

আপোনালোকে মোক মাতি পঠিয়ালো যে কিহৰ কাৰণে ৰাতি থকাকৈ এদিন পাইছা নেকি কৈ মাতোতে আচৰিতো একো নাই আচৰিত আৰু কেইদিনমান পিছতো এইখন ঘৰৰ বোৱাৰী হ'বা তুমি সেইকাৰণে মাতি পঠিয়ালো আৰু ঠিক আছে হা হা কাপোৰ সাঁজ চলালো আহি কাপোৰ লৈ আহিছা নেকি লৈ আহিছো কি ভালে কৰিলা দিয়া তোমাক কথা এটা সুধিম বুলি ভাবিছিলোঁ অঁ কি কথা কোৱা তোমাক কেনেকুৱা ছোৱালী ভাল লাগে মানে মানে তোমাক কেনেকুৱা ড্ৰেছ পিন্ধা ছোৱালী ভাল লাগে মোৰ চব ড্ৰেছ পিন্ধা ছোৱালী ভাল লাগে অঁ হয় নেকি কিয় সুধিলা তুমি নাই এনেই সুধিলো অ' আচ্ছা বিয়াৰ পিছত তোমাৰ যি ইচ্ছা তাকে পিন্ধিবা মোৰ একো আপত্তি নাই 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 মই চাদৰ মেখেলাকে পিন্ধিম মই চাদৰ মেখেলা পিন্ধি বৰ ভাল পাওঁ ঠিক আছে তেতিয়াহ'লে বাবা মিতানী দুয়োটাই ভাত খাবলৈ আহা মই ভাত বাঢ়ি ৰৈ আছোঁ ঠিক আছে মা গৈ আছো মিতালী বলা ভাত কেইটা খাই লওঁকে ঠিক আছে বলা মা অ মা অ তুমি যাবলৈ ওলালা নেকি ওলালো মা ঠিক আছে ভালকৈ যাবা হ'ব ই ক'ত গ'ল বাবা আছে ওলাই আছে ঠিক আছে তেতিয়াহ'লে মোৰ ওলাই হৈ গ'ল দেই মিতালী তোমাৰ হ'ল নে মোৰ কেতিয়াবাই হ'ল ঠিক আছে বলা তোমাক থৈ আহোঁ তোমাক থৈ আহি আকৌ অফিচ যাব লাগিব নহয় মই ঠিক আছে বলা মই আহিছোঁ যোৱা

আমাৰ কপালত সেইকণ সাধীন আহিলোঁ তোৰে দিন ভাল দে পিছে কেতিয়ালৈ আহিব ন কেতিয়ালৈ মানে জোঁৱাই থ'বলৈ আহি আছে গাড়ীখনতে জোঁৱাই নিজৰ গাড়ী আছে নহয় ছোৱালীজনী বহুত সুখত থাকিব একো অসুবিধা নাপায় জাননে সকলো আছে কাপোৰ ধুবলৈ নাপায় ৱাশ্বিং মেচিনো আছে অঁ হয় নেকি মাহ অঁ তোমালোক আহিলা বাবা আহা আহা ভিতৰলৈ আহা নাযাওঁ তেখেতৰ আকৌ অফিচ যাবলৈ দেৰি হ'ব নহয় মোক সেইকাৰণে সোনকালে থ'বলৈ আহিল অঁ হয় নেকি

মই তেখেতলোকৰ ঘৰত ৰাতি থকাকৈ এদিনো যোৱা নাছিলোঁ সেইকাৰণে মায়ে ভাত এসাঁজ খাবলৈ মাতিছে তোমাৰ আকৌ গহনা লোপ হৈ আছে কি হ'ল তিলে জীয়ৰে বুলিচোন ঢেৰ গহনা আনিব ক'তা এডালো নানিলেচোন তোৰ কিন্তু ফিতাহী মানিব লাগিব দেই বৰ ফিতাহী পিতাহী কথা ক'বলৈ পা আকৌ আমি ছোৱালী দুখীয়া ঘৰত দিব পাৰোঁ আমাৰ আকৌ এনেকুৱা ফিতাহী নাই দেই কাৰো আগতে আমি এনেকৈ ঐস্তাধী মাৰিও ফুৰিব নোৱাৰোঁ সেই কেনেকৈ ফুৰিব পৰা নাজানো আৰু আৰু কথাবোৰ কৈ ফুৰিবলৈ অলপো লাজো নাপাওঁ অলপ লাজ চৰম কৰিবি হেৰু ছোৱালীজনীক সেইখন ঘৰ বিয়া দিবলৈ খুজিছ থ এতিয়া দি নপতিয়ালে চাগে জোখমাখ লৈ থৈছে চাগে তই সেইটো কথাতে হাঁহিব নালাগে নহয় মোক জোৰোণৰ দিনা চাবিচোন ছোৱালীজনী জাকত জলিকা হৈ থাকিব শুনে ৰূপে ৰূপটো বাদেই দিছোঁ ডায়মণ্ডো পিন্ধাব চাগে দেখা নাই নেকি মোৰ যোৱা এইটো অফিচৰ চাকৰি কৰে তই এতিয়া যা লোকৰ কথা ভাগ ল'বলৈ আহ এৰ মই তহঁতৰ কথা ভাগ ল'বলৈ অহা নাছিলোঁ নহয় মই কিবা এটা কথা সুধিবলৈহে আহিছিলোঁ তই হে ৰখাই থৈছিলি জীয়েৰে অনা গহনাবোৰ চাবলৈ কাৰণে সেয়াই হ'ল এতিয়া যা যা আঘৰলৈ যা মোৰ এতিয়া তোৰ লগত মুখ চুপতি মাৰি থাকিবলৈ সময় নাই হ'ব দে হ'ব দে মোৰো তোৰ নিচিনা ওষ্টাদীজনীৰ লগত মুখ চপতি মাৰি থাকিবলৈ টাইম নাই ময়ো গৈ থাকোঁ এই বিয়নীজনীয়ে বাৰু ছোৱালীজনীক সোণৰ বস্তুটো দি পঠিয়াব নোৱাৰিলেনে অট'বোৰ টকা কি কাৰণে সাঁচি থৈছে এতিয়া মই বেলেগ মানুহৰ আগত লাজত পৰিবলগীয়া হৈছে মিতালী অ মিতালী কি হ'লোঁ মা শাহুৰে ক'ব নোৱাৰিছিলি সোণৰ বস্তু এটা দিবলৈ কাৰণে মই পটেশ্বৰী পেহীৰ আগত কৈছিলোঁ তোক বুলি যোৱাই ঘৰৰ পৰা যি সোণৰৰ আ অলংকাৰ দি পঠিয়াব সেইখিনি চাই যাবি ৰ কিন্তু সেয়া পেহীৰ আগত মই লাজত পৰিলোঁ নহয় তোমাকনো কোনে কৈছে মানুষ্টাদী ষ্টেডি কথা কৈ থাকিবলৈ কাৰণে সিহঁতে মোক বিয়াতহে দিব এতিয়া মোক কিয় সোণৰৰ আ অলংকাৰবোৰ দিব তুমিও যা আৰু নহয় কেতিয়াও ঠিক নহ'বা আৰু এই লোভে বা পাপে মৃত্যু এইটো কথা আকৌ মনত ৰাখিবা হ'ব হ'ব মই সেইদিনলৈ চবকে দেখা দিম নহয় জোৰোণৰ দিনাহে চবকে দেখাম মোৰ ছোৱালীক কিমান সোণৰ অলংকাৰ পিন্ধায় এতিয়া মই মনে মনে থাকিম বাৰু সেইদিনলৈ চবকে যায়েই দিম তুমি বিয়াৰ দিনা কাকো যাই পা নালাগে বিয়াৰ দিনা ফূৰ্তি দিন মানুহ সেইদিনা ফূৰ্তি কৰিব তুমি যদি কাজিয়া কৰা নিজৰ মাকজনী হয় মানুহে জানো ভাল বুলি ক'ব যেতিয়া সকলোৱে বিয়া চে এৰি গুচি যাবা নহয় তেতিয়াহে গম পাবা তুমি এই গ'লে যাক সেইকেইজনীয়ে সেইকেইজনী গ'লেও একো আপত্তি নাই একো ভাল ভাল বস্তু নিদিয়ে সিহঁতে মই জানো নহয় বা ঠিক আছে তেতিয়া এটা লৈ বিয়া খাবলৈ আহিব আৰুনো কি দিবলৈ আছে সিহঁতৰ অঁকাত থাকিলেহে দামী উপহাৰ দিব ধনী ধনী চাই মাতিম মই মানুহ তেতিয়াহে ভাল বস্তু উপহাৰ উঠিব দুখীয়া মানুহবোৰক একেবাৰে নামাতোঁ সেইবোৰে বাতিচাত দিহে বিয়া খাবলৈ আহিব এনি দিলেও নালাগে এইবোৰ বাতিচাত উফ্ৰা আমি মানুহজনীৰ পৰা নহয় শান্তি নাই মানে উপহাৰ উপহাৰেই আকৌ কি ধনী দুখীয়া চাই থকা নহয় তুমিহে জানা আমি কি বহুত ধনী নেকি আমাৰোতো একেই অৱস্থা ন তথাপিও আমাৰ অলপ ষ্টেডাৰ্ট আছে হ'ব দিয়া তোমাৰ লগত এতিয়া আৰু লাগি লাভ নাই যি কৰা কৰি থাকিবা হ'ব দিয়া মোৰ ভাগলৈ আহিছে মই অলপ ৰেষ্ট লওঁ মোক আকৌ চিঞৰি নাথাকিবা যা যা তই একো কাম বন শিকি নগ'লেও হ'ল ঘিৰ ঘৰত একো কাম কৰিব নালাগে নহয় বহি বহিয়ে খাবলৈ পাবি চাকৰ আছে চাগে সকলো বস্তু মুখৰ আগতে যোগাৰ দিব হ'ব আৰু মা মই যাওঁ দিয়া ভাল কথা ক'লে কিয় বেয়া পাইছে ছোৱালীজনী মোক অঁ ধুনীয়া হয় আৰু এইবোৰ অলংকাৰ পিন্ধাই দিওঁতে একেবাৰে সুন্দৰীজনীৰ নিচিনা লাগিছে সেই অলংকাৰবোৰ তাইৰ কাৰণে গোটেইজনী একেবাৰে মানুহৰ ঘৰত মোৰ একেবাৰে আহিবলৈ মন নাযায় জাননে তথাপি ওচৰ চুবুৰীয়া নাহিলে বেয়া নাপাব জানো তাকে একো ভাবিব হিংসা কৰিছো বুলি সেইকাৰণে বাধ্য পৰি আহিছো আৰু নহলে ভৰি দিবলৈ নাহিলো হয় ছোৱালীজনী মাতে কথাই বৰ ভাল কৰবাত দেখিলে বৰ ধুনীয়াকৈ মাত দিয়ে তাইৰ হাতেৰেতে আহিছো আমি তাকে অ তাইক ভাল ঘৰ এখন পাইছে সেইটো আমি হিংসা কৰা নাই তাইৰ নিচিনা ছোৱালী এজনী ভাল ঘৰ এখন পাব লাগে কিন্তু এই মাকজনী একেবাৰে দেখিবলৈ মন নাযায় ইমান উষ্টি তুষ্টি কথা কয় হ'ব দে হ'ব দে এতিয়া আৰু এইবোৰ কথা নোলাবি এইজনীক শুনিব লাগিলে এখন মহাৰণ হ'ব শুনি থাক কি কি কয় অঁ তাকেই এতিয়া দেখিলি নহয় মোৰ ছোৱালীজনীক কিমান আ অলংকাৰ দিছে সেই তেতিয়া যে মাতিছিলে সেয়া যোগ ল'বলৈ কাৰণেহে মাতিছিলে এনেই মতা নাছিলে তই আকৌ তেতিয়া মোৰ ওপৰত হাঁহিছিলি মই ফিটাহিম আৰু বুলি সেই এতিয়া নাথাকিলে বৌ মাকৰ কথাবোৰ অকণমান বেয়া নাপাব আকৌ নাই নাই কিনো কম হব ইমান অলংকাৰ দিছে আপোনালোকে এইবোৰ একো কমা নাই ভাতকেইটা খাই দিব আহক ঠিক আছে বাৰু মই মানুহবোৰক মাতি দিছো ৰব

অঁ মাতিছিলোঁ সেই নহয় তহঁতে মোক বেয়া নাপাবি মই তহঁতক বহুত বেয়া ভালে ক'লোঁ তাৰ কাৰণে তহঁতে মোক ক্ষমা কৰি দিবি মই ইমান ওপৰলৈ যাব নালাগিছিল যিমান পানীৰ মাছ সিমানতে থাকিব লাগিছিল হ'ব দে অ নাই দে বেয়া পোৱা আৰু তই তই বহুত ভাল ছোৱালীজনী পাইছ তাই বহুত কথা বুজি পায় তই যিমান ক'লো তাই তোৰ কথা নুশুনে সেইটো কাৰণে ভাল লাগে হ'ব দে নিজৰ নিচিনাকৈ কামবোৰ লাগি ভাগি কৰ যি লাগে ভিতৰৰ পৰা তাকে লৈ যা হ'ব দে এয়া লওক চা তোমাৰ কাৰণে নানিলা মই পিছত খাম দিয়ক আপুনি খাই লওকচোন এই নাই নাই তোমাৰ কাৰণে লৈ আহে যা মই অকলে কাৰণে চাহ খাবলৈ কাৰণে তোমাক বিয়া পাতি অনা নহয় দুইজনে একেলগে চাহ খাম বুলিহে তোমাক বিয়া পাতি আনিছো কি অ তো বাবাটো দিনৰ দিনটো অফিচতে থাকে মই ঘৰখন অকলে অকলে থাকোঁ সেইকাৰণে কথা পাতিবলৈ মানুহ এজনী লাগে আৰু মানে বাবা বিয়াখন সোনকালে পাতি দিছোঁ তেতিয়া বোৱাৰী এজনী আহে মোৰ লগৰ এজনী হয় হয় নেকি মা অঁ হয় আকৌ আহা লৈ আহাগৈ চাহকাপ ঠিক আছে হ'ব মা আহিলা তুমি নাই বৰিং হোৱা নাই তোমাক মা একেবাৰে মোৰ বান্ধৱীৰ নিচিনা সকলো কৰে মোৰ লগত মই আচৰিত হৈ গলো শাহুমা হ'ব পাৰে নেকি মই ভাবিছিলো শাহুমাবোৰ বহুত খঙাল বহুত খং কৰে কিন্তু ইয়াত চোন বহুত বিপৰীত আৰু ঘৰখনত থাকি যদি নহয়